হেল্ল' এভৰি ওৱান ৱেলকাম বেক টু মাই ইউটিউব চেনেল ষ্টাডি দৰা আৰু আজি মই দৰা কইনা আনিবলৈ যাব ওলাইছোঁ বৰ্তমান চ' ধেমালি কৰিলোঁ মই দৰা নহয় বাট দৰাই আছে ঘৰত আমাৰ গাঁৱৰে দাদা এজনে মিটিং খাব যাব আজি চ' তাৰে মই ভাৱৰীয়া হিচাপে ওলাইছোঁ দিয়ক দৰা হ'ল এইজন কইনাজনী আপোনালোকক অলপ পাছত দেখুৱাইছোঁ দিয়ক গাইছোঁ এতিয়া কইনা ঘৰত যাবই পৰা নাই চাওকচোন ঘামি গতি অৱস্থা বেয়া তোৰ বতৰটো সেনেকুৱা হ'লেও গোপগুপনি মাৰি আছেতো বিৰাট গৰম ফাইনেলি কইনা ঘৰলৈ বুলি গাড়ীত উঠিলোঁ আৰু দিয়ক যিহেতু পূজা পালেহি আৰু ইফালে পেণ্ডেল বনোৱাত লাগি আছে আৰু আপোনালোকে এবাৰ পূজা ক'ত চাব তলত কমেণ্ট বক্সত কমেণ্ট এটা কৰি জনাবচোন আৰু ইফালে চাওকচোন ইমান ধুনীয়া ভিউ ৱ আমাৰ অসমতে যে আছে ফাইনেলি কইনা ঘৰ আহি পালোঁ কিন্তু বাট আমাক কইনা ঘৰত যাবই দিয়া নাই ইয়াত অলপ নিয়ম নীতি আছে সেইবোৰ কৰি তাৰপিছতহে কইনা ঘৰত প্ৰৱেশ কৰিব দিওঁ আৰু আপোনালোকক কৈছিলোঁ যে কইনাজনীক পিছত চিনাকি কৰি দিম আৰু এইজনী হ'ল কইনা আৰু এয়াই হ'ল কইনা ঘৰ ফাইনেলি ইয়াত প্ৰৱেশ কৰিলোঁ দিয়ক আৰু ইফালে আমাৰ দৰাঘৰীয়া মানুহবোৰ চব ফটো উঠাত ব্যস্ত জীৱনৰ প্ৰথম এক্সপিৰিয়েঞ্চ মই এনেকৈ ভাৱৰীয়া হোৱা অলপ ভুল হ'ব বেঙা বেঙিও লাগি আছোঁ অলপ কাৰণ ইমান নিয়ম নীতি নাজানো না মই প্ৰায় দুঘণ্টামান মোক তাত বহাই ৰাখিছে বাট এঘণ্টামান মই আঁঠু গাড়ী কিবাকিবি কৰি আছোঁ সিহঁতৰ নিয়ম নিৰি আছে বোলে তো সেইবোৰ কৰোঁতে আঁঠু বিৰি কৰিছোঁ আৰু বোলে আছে আবেলিত ডেকা গাভৰুৰে কিবা বোলে চিৰাই জ্বলাব দিব আৰু ধেৰ কিবাকিবি কৰিব বোলে মোক কাৰণ যিহেতু মই ফাৰ হিচাপত আহিছোঁ ন

সেইটো কাৰণ আৰু ভালে ভুলে গ'লে হ'ল আৰু মই সেইটোকে বিচাৰোঁ যাতে বিদেশৰ যাতে ভালে ভুলে যায় আৰু ইমান ভালে ভালে বহুত ভালে ফুৰা কিবা এটা সমস্যা পৰিলে বহুত ভৰণি আছে সেইটো কাৰণে সেইটো কাৰণে যদি ভালে ভুলে গ'লে আৰু মই ভাল পাওঁ সেয়াও চাইলে মানে এনেকুৱা কিছুমান প্ৰথা আছে আপোনালোকৰ চাই নাই নাথাকিবও পাৰে ইয়াত বিভিন্ন ধৰণৰ নিয়ম আছে নিয়ম আছে মানি চলিব লাগে আৰু মোৰ চেনেলটো ছাবসক্ৰাইব কৰিব কৈ দিয়াচোন অ'কে অ'কে কৰিম মানে সেইটো কৈছোঁ তই কৰিম তই কেমেৰাত উঠিব বহুত লাজ কৰে টুইনছ হয় আচলতে নাটটো বেছি ডাঙৰ মিছা কলে কি হ'ব ই ভাত কেইটামান বেছিকৈ খাই বনাইছ তই ভাত খাবলৈ নাখা

গাই এই কপিৰাই আহিবৰ কাৰণে মই মিউজিক বেকগ্ৰাউণ্ড মিউজিকটো দিয়া নাই আৰু এতিয়া আমি সকলোৱে ঘৰলৈ বোলো লালোঁ দিয়ক বহুত বেছিয়ে ভাল লাগিল সঁচাকৈ নিজৰ ঘৰখন আৰু মা দেউতাৰ পৰা বিদায় লোৱা একমাত্ৰ দুখটো কেৱল ছোৱালীহে বুজি পাব সঁচাকৈ দেই বহুত বেছি বেয়া লাগিল বহুজনী কান্দিছে